লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা মাৰ সৰু পাপেৰ সৰু তই হবি বৰ বৰ গৰু গল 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 গ'ল কথা আজি তহঁতক আজি তহঁতৰ বিহু আজি তাহাঁতক গা ধুৱাব লাগিব বৈ ইমান এক বছৰ গা ধুৱা আজি বছৰটো মই এদিন গা ধুওঁ আজি কেৰেলা বেঙেনা থেকেৰা লাও বেঙেনা সকলো লৈ লৈছোঁ এতিয়া আমাৰ এই গাওকেইজনীক ধুৱাবগৈ লাগিব চবলৈ মাখিয়তী আৰু দীঘলতি আছে মাখিয়তী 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 সেনেহঁতক কোবাই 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 আনে ধুৱাবলৈ নিম আকৌ কোবাই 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 ঘৰলৈ লৈ আনিম চ' মই সিহঁতি আজি গৰু বিহু গৰু বিহু উপলক্ষে আমাৰ গৰুকেইটাতো নোৱাব ধুৱাবই লাগিব চ' আমি সদায় গা ধুই থাকোঁ গৰুকেইটাকো গা ধুৱাব লাগিব বছৰটোত এদিন ধুৱাই তাৰপিছত সকলো গাঁৱৰ ৰাইজে মিলি পিনে গৰুকেইটা ধুৱাবলৈ দিম চ' তেওঁলোক আহি আছে আমি এডোখৰতে ৰৈ দিছোঁ গৰুকেইটা লৈ চব আহিব একেলগে আমি চবেই মিলি আমাৰ গৰু ধুওৱা কাৰ্যসূচী ওচৰলৈ যাম চ' এক বছৰত এদিনে গা ধুৱাই ইমান বেয়া পায় নেকি পানীয়ে আমাৰ গৰুকেইটাই গা ধুওৱা আজি গৰুকেইটাৰ লগত অকল ধৰি লওক হৈ গৰুক দি পূজা কৰা হয় যি নিয়ম কৰা হয় নিয়ম ভাঙি আমি গা ধুই ধুই লৈছো আৰু গৰুক গা ধোৱাৰ লগে লগে আপোনালোকক সকলোৱে সহায় সহযোগ আগবঢ়া কৰি

গৰু গা ধোৱা হৈ গ'ল আৰু গৰু গা ধোৱা ভিডিঅ'বোৰ চালে চব ফাইনেল বমা আমলিটো কেলে খাই নাই এশ এবিধ শাক নাখালো হয় বুলি কয় নে এতিয়া কণী খেলিম চব ভাইটিকেইটাৰ লগত কণী খেলোঁ কণী খেলি তাৰপিছত আমি আকৌ বেলেগ বেলেগ যিখিনি কাৰ্যসূচী আছে সেই কাৰ্যখিনি কৰিম যাৰ নাই গৰু সবাতোতকৈ সৰু বন্ধু অকল যাৰ গৰু নাই বুলি কৈছে তেওঁ সবাতোতকৈ সৰু গৰু বিহু পালন কৰা হয় চ'ত আৰু বহাগৰ সংক্ৰান্তিৰ দিনা গৰু বিহু পালন কৰা হয় আৰু বন্ধুসকল গৰু বিহুৰ মূল বৈশিষ্ট্যটো হ'ল গৰু গোহালিৰ গৰুকেইটাক নোৱাই ধুৱাই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰা গোহালিৰ গৰুকেইটা যাতে সদায় সুস্বাস্থ্য হৈ থাকক বন্ধুসকল তাৰে কামনা কৰি আমাৰ গৰু বিহু উদযাপন কৰা হয় এই গৰু বিহুৰ দিনটো এক বিশেষ দিন কাৰণ গাঁৱৰ সকলো মানুহ ওলাই আহি তেওঁলোকৰ গোহালিৰ গৰুকেইটা একেলগে নোৱাই ধুৱাই সকলোৱে তাত আশীৰ্বাদ মানুহখন সকলোকে ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা মৰম আৰু আশীৰ্বাদ কৰিছোঁ সকলোৰে বছৰটো সুন্দৰ হওক সুন্দৰভাৱে পাৰ হওক আশা কৰাবোৰ আপোনালোকে সম্পূৰ্ণ হওক সুস্বাস্থ্য কামনা কৰিছোঁ ধন্যবাদ সদায় সুখী হওক বন্ধুসকল আজিৰ দিনটোৰ পৰা আমাৰ হুঁচৰিসকল যিসকল ভাইটি ভণ্টীসকলে বা দাদা বাইদেউসকলে হুঁচৰি উলিয়াইছে চ' আজি সেই ঘৰে ঘৰে গৈ হুঁচৰি গোৱা হুঁচৰি মৰা সেই আজিৰ দিনটোৰ পৰা আজি ৰাতিপুৱা সেই হুঁচৰি দলসকলৰ আৰম্ভ হয় বন্ধুসকল চ' আজিৰ পৰা আপোনালোকে আপোনালোকৰ ঘৰৰ চোতালত হুঁচৰি দল দেখা পাব বন্ধুসকল সকলোৰে ঘৰত চ' হুঁচৰি দলৰ পৰা আশীৰ্বাদ বিচাৰে যাতে বছৰটো কুশলে খাওক তাৰে কামনা কৰে